নমস্কাৰ প্ৰিয় দৰ্শক ফেশ্বন হাতৰ ৰাতিপুৱাৰ লাইভলৈ মই মিনাক্ষী বৰা পুনৰবাৰ সকলোকে জনাইছোঁ স্বাগতম যিসকল আছে চাউণ্ড পোহৰ সকলো ঠিকে আছেনে নাই জনাব মোক ভালকৈ দেখি আছেনে আৰু কৈ থকা কথাবোৰ শুনি আছেনে নাই জনাব আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ কম্বো পেক সকলোৱে বিচাৰি আছিলে শ্লেব কটন অৰ্থাৎ পাৱাৰ লুমত বোৱা এ চি কটনৰ যোৰা কম্বো পেকত বহুতে বিচাৰি আছিলে গতিকে কম্বো পেক লৈ আহিছোঁ তাৰ লগতে থাকিব পিয়ৰ পাটৰ কেইটামান যোৰা আৰু তাৰ লগতে থাকিব টছৰ যোৰা এটা নে দুটা গতিকে আটাইকেইযোৰ কাপোৰ আপোনালোকে একেবাৰে পানীৰ দৰত পাব বুলি ক'লেও ভুল কোৱা নহ'ব একেবাৰে কম দামত পাৰি পাব আশা কৰিছোঁ আপোনালোক সকলো থাকিব শেষলৈকে থাকিব আৰু যিসকলে আমাক ভাল পায় আমাক বিশ্বাস কৰে তেওঁলোকে লাইভটো শ্বেয়াৰ কৰি দিব আপোনালোকে শ্বেয়াৰ কৰিলেহে আপোনালোকৰ দৰে আৰু বহুতে পাব প্ৰথম কমেণ্টটো পাইছোঁ স্মৃতি লীনা বৰদলৈ হাই চিমি কোঁৱৰে লিখিছে হাই বা হাই এঞ্জেল বুলি হাই ঠিকে আছেনে নাই জনাব লিজা ভূঞাই লিখিছে নমস্কাৰ বা ধুনীয়া লাগিছে নমস্কাৰ লিজা ধন্যবাদ লাকিমণিয়ে লিখিছে চাই আছোঁ বা ধন্যবাদ চাই থকাৰ বাবে বাবুৱে লিখিছে হাই দৃশাই লিখিছে গুড মৰ্ণিং দৃশা সকলোকে স্বাগতম জনাইছোঁ বেছি বিহুৱাৰ চহালৈকে মই ৰৈ নাথাকোঁ সোনকালে মোৰ কামখিনি কৰি আঁতৰি যাওঁ জোনমণি নাথ বহুত মৰম লাগে তাই ক্লিয়াৰ আহিছে ভইচটো ফটো ধন্যবাদ বহুত মৰম লগা ছোৱালী স্মৃতি লীনাই লিখিছে চবকে আছে ধন্যবাদ বহুত বহুত ধন্যবাদ গতিকে বেছি পলম নকৰোঁ কাপোৰ দেখুৱা আৰম্ভ কৰোঁ প্ৰথমতে মই এযোৰ ছুপাৰ কটনৰে আৰম্ভ কৰিছোঁ ছুপাৰ কটনৰ এটা খুব ধুনীয়া কালাৰ ধুনীয়া ডিজাইন এইযোৰাটো আপোনালোকে আজি আমাৰ পৰা ল'ব পাৰিব একেবাৰে কম দামত খুব ধুনীয়া এটা যোৰা চাওক ছুপাৰ কটনৰ যোৰা বহুত বেছি ধুনীয়া যদি আপোনাৰ ভাল লগা বা পচন্দৰ যোৰাৰ ভিতৰত পৰিছে দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বটটো লৈ ৰাখক লৈ পেলাই হোৱাটছআপ কৰক ছুপাৰ কটনৰ যোৰা মেহেন্দি কালাৰত আছে এনেকৈ গাত গুণাৰ বুটা থাকিব তাৰ মাজত চিগ্ৰীণেৰে মিনা থাকিব গালৈ এনেকৈ সৰু সৰুকৈ বুটা থাকিব খুব আৰামদায়ক এটা ষ্টেণ্ডাৰ্ড যোৰা যিটো যোৰা আপোনালোকে পাৰ্টি ৱেৰ হিচাপেও ইউজ কৰিব পাৰিব মানে পিন্ধিব পাৰিব গীতা বৰাই লিখিছে গুড মৰ্ণিং বা বৰষুণ দিছে চাবলৈ চান্স পাইছোঁ হয় বৰষুণ দিয়াৰ কাৰণে ময়ো আহি পেলাই টিকটিককৈ শ্ব'ৰুম পালোহি কিন্তু এতিয়া আকৌ ৰ'দটো ওলাইছে ৰিম্পী ৰাজখোৱাই লিখিছে গুড মৰ্ণিং গীতা গুড মৰ্ণিং মাইনাই লিখিছে মিক্স পাট মেইন ছেট দেখাব দেখুৱাই দিম কংকনা কোৱাই লিখিছে গুড মৰ্ণিং মণিমা বৰা শইকীয়া গুড মৰ্ণিং মৃদুপানীয়ে লিখিছে বা হাই আপোনাৰ কালেকশ্যনবোৰ চাবলৈ ৰৈ থাকোঁ সদায় ধন্যবাদ আফ্ৰিন বহুত বহুত ধন্যবাদ গতিকে ভাল লগা যোৰাৰ ভিতৰত পৰিলে এইটো যোৰা আপোনালোকে স্ক্ৰীনশ্বটটো লৈ ৰাখক লৈ পেলাই হোৱাটছআপ কৰক খুব ধুনীয়া এটা যোৰা ছুপাৰ কটনৰ এখন চাদৰখন তাৰপিছতে ছটা আছে কাপোৰ যোৰাৰ ছাইড পাৰি চাওক ছটা আছে কাপোৰ যোৰাৰ ছাইড পাৰি তাৰপিছতে ইয়াৰে মেখেলাখন মই দেখুৱাই দিছোঁ চাওক এখন হৈছে কাপোৰ যোৰা মেখেলাখন বহুত বেছি ধুনীয়া হয় যদি আপোনাৰ ভাল লগা বা পচন্দৰ যোৰাৰ ভিতৰত পৰিছে স্ক্ৰীনশ্বট লৈ ৰাখক লৈ পেলাই হোৱাটছআপ কৰক খুবেই বেছি ধুনীয়া হয় চাওক কল্পনা ওজাই লিখিছে সুপ্ৰভাত মিনাক্ষী ভনীটি কি খবৰ ভালে আছেনে বহুত দিনৰ মূৰত তোমাৰ লাইভ চাবলৈ আহিলোঁ ধন্যবাদ বা মই ভালেই আছোঁ আপোনাৰ কি খবৰ বহুত দিনৰ পিছতে হয় আপোনাক দেখিছোঁ দীপা শইকীয়া লিখিছে গুড মৰ্ণিং চাওক এইটো হৈছে ব্লাউজৰ পিচটো যদি পচন্দৰ যোৰাৰ ভিতৰত পৰিছে আপুনি ধুনীয়াকৈ দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব চাওক আয়ো ইমান ধুনীয়াকৈ কৈছে মোৰ কথা বহুত মৰম দিলোঁ ধুনীয়া মনৰ আপুনি সেইকাৰণে সকলোকে ধুনীয়া দেখে ধন্যবাদ ধন্যবাদ জোনমণি এইটো ভাল লগা যোৰাৰ ভিতৰত পৰিলে ধুনীয়াকৈ স্ক্ৰীনশ্বটটো লৈ ল'ব লৈ পেলাই হোৱাটছআপ কৰিব যদি আপোনাৰ ভাল লগা বা পচন্দৰ যোৰাৰ ভিতৰত পৰে আৰু এই যোৰাটো দাম আছিলে 1600 আপোনালোকে আজি আমাৰ পৰা ল'ব পাৰিব মাত্ৰ 1400 টকা মাত্ৰ 1400 টকা ছুপাৰ কটনৰ এটা খুব ধুনীয়া যোৰা মাত্ৰ 1400 টকাত পাব এইটো যদি অকণমান মেটেৰিয়েলটো প্ৰব্লেম থাকে বা কিবা থাকে সেইবোৰ আপোনালোকে একেবাৰে কম দামতো পাই যায় কিন্তু এই যোৰাটো যেতিয়া আপোনাৰ হাতত পৰিব তেতিয়া আপোনালোকে ইয়াৰ কোৱালিটি সম্পৰ্কে অনুমান এটা কৰিব পাৰিব ৰাখি দিছোঁ গুড মৰ্ণিং গুৱাহাটী হয় হয় সকলো জেগাতে চিঅ'ডি হৈ যাব চিঅ'ডি ল'বলৈ হ'লে আপোনালোকে 150 ৰুপিজ যিটো শ্বিপিং চাৰ্জ হয় সেইটো আগতে দিব লাগিব 150 ৰুপিজ শ্বিপিং চাৰ্জ দি পেলাই আপোনালোকে চিঅ'ডি ল'ব পাৰিব চাওক এইটো ভাল লগা যোৰাৰ ভিতৰত পৰিলে এইটো ল'ব পাৰে দুটা কালাৰ মই দেখুৱাইছোঁ এই ছটা আছে কাপোৰযোৰাৰ ছাইড পাৰি এইটো হৈছে আচলৰ ডিজাইনটো তাৰপিছত গাত থাকিব এনেকৈ বুটা আগৰটো দেখুৱালোঁ মেহেন্দি কালাৰ আৰু এইটো হৈছে মেৰুণ কালাৰ বহুত মৰম লগা হয় যিসকল অকণমান গাৰ বৰণ মুকলি তেওঁলোকে এনেকুৱা কালাৰবোৰ পিন্ধিলে ভাল লাগে চাওক
আর রশ্মিতাই লিখিছে বা মিক্সড টস জোড়া কিমানত পাম বাৰু 2200 মানত আছে 2200 মানৰ পৰা আৰম্ভ হয় মিক্সড টসৰ জোড়া এখন হৈছে মেখেলাখন যদি আপোনাৰ ভাল লগা বা পছন্দৰ জোড়া ভিতৰত পৰিছে এনেকে দেখুৱাই থাকোতে স্ক্ৰিনশ্বটটো লৈ ৰাখক বা প্লে WhatsApp কৰিব এটো হৈছে কাপোৰ জোড়া ব্লাউজৰ পিছটো সব এটো হৈছে ব্লাউজৰ পিছ গাত লৈ থকাখন চাদৰ আৰু এখন হৈছে মেখেলা আৰু জি সকলে আমাৰ ইয়াতে লাইভ ভিডিও সাবলৈ নাপায় তেওঁলোকে আমাৰ যেটো ইউটিউব চেনেল আছে হেতু সাবস্ক্রাইব কৰি লব তাতে আপোনালোকে যেটো ভিডিও আমি ইয়াতে লাইভ আহো সেই ভিডিওটো তাতে আপোনালোকে পাই যাব আৰু বিনিবাসুৱে লিখিছে মৰ্নিং হিরামণিয়ে লিখিছে গুড মৰ্নিং সকলোকে ধন্যবাদ জনাইছো কাৰণ আপোনালোকে ৰাতিপুৱাৰ কাম বন খটি কৰি হলো লাইভটো অকণমান হলো থাকে গতিকে সকলোকে মই পুনৰবাৰ ধন্যবাদ জনাইছো এটা চাওক ধুনীয়াকে স্ক্ৰিনশ্বটটো লৈ ৰাখক লাইভ WhatsApp কৰক যদি আপোনাৰ ভাল লগা বা পছন্দৰ জোৰা ভিতৰত পৰিছে ঠিক আছে এটা জোৰা ৰাখি দিছে একেবাৰে আহল বহল হয় কিন্তু কাপোৰ জোৰা আহল বহল হয় সিওডি ললে 150 ৰুপিছ এক্সট্ৰা শিপিং চাৰ্জ যিটো হয় সেইটো আগতে দিব লাগিব আৰু সিওডি ললে ডিটিডিচিত পঠোৱাতকৈ কেইদিনমান টাইম লাগে কাৰণ সিওডিত কিছুমান নিয়মৰ মাজেৰে আমি কাপোৰবোৰ আপোনালোকলৈ পঠাবলগীয়া হয় সেইকাৰণে সিওডিত কেইদিনমান টাইম লাগে পলিপাট মিক্স পাট একে হয় কিছু ভৰালি মিক্স পাট মাত্ৰ নামটোহে আচলতে সেইবোৰ পলিপাটৰ কাপোৰেই হয় সুমিতা গগৈ লিখিছে গুড মৰ্ণিং তৃষ্ণা হাজৰিকা লিখিছে গুড মৰ্ণিং হেভ এ নাইচ ডে ধন্যবাদ বহুত বহুত ধন্যবাদ চকীয়া ছটা আছে এযোৰ কাপোৰৰ চাইড পাৰি আচলৰ ডিজাইনটো আছে এনেকৈ এইটোযোৰ আপোনালোকে আমাৰ পৰা 1400 টকাতে সংগ্ৰহ কৰিব পাৰিব ব্লেক কালাৰত বহুত বেছি ধুনীয়া এটা যোৰা যিসকলে ব্লেক কালাৰ ভাল পায় মোৰ দৰে তেওঁলোকে এইটোযোৰা অৰ্ডাৰ কৰিব পাৰিব খুব ধুনীয়া হয় এইটোযোৰা আৰু এই যোৰাটো ল'ব পাৰিব আপোনালোকে 1400 টকা এখন হৈছে মেখেলাখন চাওক 1400 টকাতে সংগ্ৰহ কৰিব পাৰিব ধুনীয়াকৈ স্ক্ৰীনশ্বটটো লৈ ৰাখক লৈ পেলাই হোৱাটছআপ কৰক যদি ভাল লগা বা পছন্দৰ যোৰা ভিতৰত পৰিছে এইটো হৈছে কাপোৰ যোৰা ব্লাউজৰ পিছটো এইটো ব্লাউজৰ পিচ গাত লৈ থকাখন চাদৰ ভাল লগা যোৰা ভিতৰত পৰিলে আপুনি দেখুৱাই থাকোঁতে এনেকৈ স্ক্ৰীনশ্বটটো লৈ ৰাখক লৈ পেলাই হোৱাটছআপ কৰক ঠিক আছে ৰাখি দিছোঁ এতিয়া এটা মই পিয়ৰ টছৰ যোৰা দেখুৱাই দিছোঁ পিয়ৰ টছৰ খুব ধুনীয়া এটা যোৰা দেখুৱাই দিছোঁ চাওক মঞ্জুলা বৰানাথে লিখিছে গুড মৰ্ণিং মামণি শৰ্মাই লিখিছে গুড মৰ্ণিং ময়ূৰাক্ষী দেৱীয়ে লিখিছে ষ্টেপল কটন দেখুৱাব চেষ্টা কৰিম দেখুৱাবলৈ ময়ূৰাক্ষী ছটা আছে এযোৰ কাপোৰৰ চাইড পাৰি আচলৰ ডিজাইনটো আছে এনেকৈ গোটেই গাতে থাকিব সৰু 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 সৰুকৈ এনেকৈ বুটা চাওক টছৰ মাজত পাৰ্পল কালাৰৰ বুটা বহুত ধুনীয়া এটা পিয়ৰ টছত এইটো যোৰা যদি পচন্দ হয় আপোনালোকে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব কাপোৰযোৰা মেখেলাখন মই দেখুৱাই দিছোঁ আৰু এই যোৰাটো আপোনালোকে আজি আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব 5200 টকা মাত্ৰ 5200 টকা চিল্ক মাৰ্ক থকা পিয়ৰ টছৰ এটা যোৰা সংগ্ৰহ কৰিব পাৰিব ধন্যবাদ ডিম্পী বহুত বহুত ধন্যবাদ 5200 টকাত সংগ্ৰহ কৰিব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বটটো লৈ ৰাখক লৈ পেলাই হোৱাটছআপ কৰক এইটো হৈছে কাপোৰযোৰা ব্লাউজৰ পিচটো এইটো হৈছে ব্লাউজৰ পিচটো এখন হৈছে মেখেলাখন আৰু গাত লৈ থকাখন চাদৰ যদি পচন্দৰ যোৰা ভিতৰত পৰে এনেকৈ দেখুৱাই থাকোঁতে আপুনি স্ক্ৰীনশ্বট লওক লৈ পেলাই হোৱাটছআপ কৰক ঠিক আছে এইটো যোৰা মই ৰাখি দিছোঁ 5200 টকা মাত্ৰ আজিৰ বাবে এসপ্তাহৰ পিছত যদি আপোনালোকে এই ভিডিঅ'টো চাই 5200 টকাত এযোৰ বিচাৰে তেতিয়া কিন্তু দিব নোৱাৰিব পাৰে ৰাখি দিছোঁ এযোৰেই আজি মাত্ৰ 1000 কাপোৰ আছে পিয়ৰ পাটত এটা ধুনীয়া যোৰা আছে গ্ৰীণ আৰু য়েল্ল' কম্বিনেশ্যন ভাল লাগিলে এইটো যোৰা আপোনালোকে স্ক্ৰীনশ্বট লৈ পেলাই অৰ্ডাৰ কৰিব পাৰিব চাওক গ্ৰীণ আৰু য়েল্ল' কম্বিনেশ্যনত চিল্ক মাৰ্ক থকা পিয়ৰ পাটৰ যোৰা যদি আপোনাৰ ভাল লগা বা পচন্দৰ যোৰা ভিতৰত পৰিছে কইনাজনীৰ কাৰণে এই যোৰাটো আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব আপোনাৰ কাপোৰবোৰ লাইফ চাই থাকোঁ বহুত ধুনীয়া কালেকশ্যন ধন্যবাদ ডিম্পী চাওক এইটো ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছআপ কৰিব যদি পচন্দৰ যোৰাৰ ভিতৰত পৰিছে পচন্দৰ যোৰাৰ ভিতৰত পৰিলে স্ক্ৰীনশ্বট লৈ পেলাই অৰ্ডাৰ কৰিব চাওক গ্ৰীণ কালাৰত আছে পিয়ৰ পাটৰ যোৰা আচলটো থাকিব য়েল্ল' কালাৰ ইয়াৰে চাইড পাৰিটো থাকিব য়েল্ল' কালাৰ চাইড পাৰিটো এনেদৰে থাকিব য়েল্ল' কালাৰ খুব ধুনীয়া এটা যোৰা যদি ভাল লগা যোৰাৰ ভিতৰত পৰে স্ক্ৰীনশ্বট ল'ব বা ভালেই আছেনে বুলি চন্দ্ৰৰেখাই কৈছে চন্দ্ৰৰেখা মই ভালেই আছোঁ চাওক কৰবী দাস পাটৰ মেইন ছেট কেতিয়া দেখুৱাব হোৱাটছআপত মেছেজ কৰিম মেছেজ কৰিবা তাতে মই দেখুৱাই দিম ছটা আছে চাইড পাৰি চাওক ছটা আছে চাইড পাৰি কাৰণ মেইন ছেটবোৰ যিহেতু বগা হয় আৰু বগা ৰঙৰ কাপোৰবোৰ সদায় খুলি খুলি দেখুৱাটো সম্ভৱ নহয় কাৰণ পাট কাপোৰ অকণমান দাগ লাগিলেতো আৰু চেছ
হেগটিকে WhatsApp কৰিবা WhatsAppত ফটো আছে ফটো শেয়ার কৰিম সকেটো ধুনিয়াকে স্ক্রিনশট লব গ্রিন কালৰ এখন মেখেলাৰ তলৰ অংশটো ওপৰটো থাকিব এনে দৰে তাৰ পিছতে আছে yellow color of blouse or piece 12000 টকা এক কাপোৰজোৰাৰ দাম আছিলে 12000 টকা এক কাপোৰজোৰাৰ দাম আছিলে আজি আপোনালোকে পাব 9500 only 9500 only স্ক্রিনশট লব লবলে অৰ্ডাৰ কৰিব কি স্ক্রিনশট লব লবলে অৰ্ডাৰ কৰিব যদি ভাল লগা বা পছন্দৰ জোৰা ভিতৰত আছে 9500 only pure পাটৰ জোৰা 9500 only রাখি দিলো এটো জোড়া বাপুনি কোত থাকে ম হুজাই থাকো হুজাই নাম শুনিছনে এতিয়া যখন পানী ওপৰতে একেবাৰে উপঙি আছে সেখনে হুজাই আৰু ম তাতে থাকো আদিম্পি নমি বড়া ভায়োলেট কালারত আছে নেকি ভায়োলেট কালারত নাই ন ভায়োলেট কালার এটা নে দুটা আছিলে জোয়া লাইভন মই দেখাই দিছো আপুনি এবাৰ ৰেকৰ্ডেড ভিডিওটো চাবছন নমি বড়া 9500 ৰ মাৰু এটা ধুনিয়া জোড়া দেখাই দিছে সব ছটা আছে সাইড পাৰি কেটা আছে অৰেঞ্জ কালৰত আসলটো আছে অৰেঞ্জ কালৰত মানে ৰেড ইজ অৰেঞ্জ এটো ৰেড ইজ অৰেঞ্জ আৰু গুটেই গাটো থাকিব গোল্ডেন ইয়েলো গুটেই গাটো থাকিব গোল্ডেন ইয়েলো 9500 টকা কইনাজনী কাৰণে আপোনালোকে ল'ব পাৰে ৰিসেল কৰিব পাৰি নেকি রিসেল করব আপনি ইচ্ছা করলে পাৰিব যোগাযোগ করব কারণ লাইভতকে আমার কাপড়বর আমার ললে আপনাদের অল্প কম দামত লো পেলে কিন্তু সরহকে লব লাগিব এজোর ফটো দেখাই তেনেকে লব নোৱাৰিব স্টক করে পেলে আপনাদের সেল করব পাৰিব সকেটো ধুনিয়াকে স্ক্রিনশট লগ লৈ পেলে হোয়াটসঅ্যাপ করুক যদি পছন্দ জোড়া ভিতর পড়ে লিপিকা লিখিছে গুড মর্নিং লাভলি বা গুড মর্নিং রশ্মিতা লিখিছে বা মিক্স টস এজোর দেখাব পাৰিব নেকি নেক্সট লাইভত দেখাই দিম দিয়ক ধুনিয়াকে এটা স্ক্রিনশট লৈ লওক লৈ পেলাই হোয়াটসঅ্যাপ কৰক 9500 গোল্ডেন ইয়েলো কালাৰত আছে আসলটো আছে অৰেঞ্জ কালাৰ আৰু ইয়াৰে মেখেলাখন এজনীয়া না অসুবিধা হয়তো এখন হৈছে মেখেলাখন চাওক এখন হৈছে মেখেলাখন তাৰপিছতে এইটো হৈছে ইয়াৰে ব্লাউজৰ পিচটো ধুনীয়াকে আপুনি স্ক্রিনশট লৈ ৰাখক লৈ পেলাই হোৱাটছআপ কৰক যদি ভাল লগা বা পছন্দৰ জোৰা ভিতৰত পৰিছে ঠিক আছে এইটো জোৰা মই ৰাখি দিছোঁ এতিয়া এটা চাই রঙের জোড়া দেখাইছো বহুত মরম লগা হয় এটো জোড়া আপনাদের লব পাৰিব এটা বহুত মরম লগা হয় এটো জোড়া ধুনিয়াকে এটো জোড়া স্ক্রিনশট লব যদি পছন্দ জোড়া ভিতর পড়ে পিওর পাটত এটা জোড়া যি সকলে এনেকা সিম্পল জোড়াব ভাল পায় তেওঁলোকে কিন্তু এই জোড়াটো লব পাৰে ইয়াতে গোল্ডেন কালারের ছটা সাইড পাৰি আছে সাইড পাৰি যেতিয়া কাপোৰ জোড়াত লাগিব খুব ধুনিয়া লাগিব রঞ্জু কলিতা দামবোৰ কৈ গৈছে অকণমান মন দিলে দামবোৰ আপোনালোকে শুনিব পাৰিব ছটা আছে সাইড পাৰি এইটো গোটেই গাতে এনেকৈ বুটা বুটা আছে তাৰপিছতে এইখন হৈছে মেখেলাখন চাওক আহল বহল দীঘল শকতাপত মহিলা ধুনীয়াকৈ পিন্ধিব পাৰে ধুনীয়াকৈ স্ক্ৰীনশ্বট লওক লৈ পেলাই হোৱাটছআপ কৰিব হয় পাঠশালাত হৈ যাব মিন্টু বেগম সকলো জাগাতে সিওডিও পাব আপোনালোকে সিওডি লবলে 150 rupees শিপিং চাৰ্জ যিটো হয় সেইটো এক্সট্ৰাকৈ দি পেলাই আপোনালোকে সিওডি ল'ব পাৰিব ধুনীয়াকৈ এতিয়া স্ক্ৰীনশ্বট লৈ ৰাখক লৈ পেলাই হোৱাটছআপ কৰক যদি পচন্দৰ জোৰা ভিতৰত পৰিছে সেইটো হৈছে ব্লাউজৰ পিচটো চাওক এইটো হৈছে ব্লাউজৰ পিচটো আৰু এই যোৰাটো আপোনালোকে আমাৰ পৰা ল'ব পাৰিব 6500 অনলি 6500 অনলি ঘিচা যোৰা আছে তুলুমণি দৈমাৰি ঘিচা যোৰা আছে তাৰপিছত এটা যোৰা দেখুৱাইছোঁ চাওক ষ্টেপুল কটনৰ এনেকুৱা মিচিং ডিজাইনত গেৰ যোৰা ষ্টেপুল কটনৰ মিচিং ডিজাইনত গেৰ যোৰা ৰয়েল ব্লু কালাৰত আছে ইয়াৰে মেখেলাখন আছে এনেকৈ চাওক মেখেলাখন আছে এনেকৈ যদি আপোনাৰ ভাল লগা বা পচন্দৰ যোৰা ভিতৰত পৰিছে মাত্ৰ 1200 টকাত এই যোৰাটো সংগ্ৰহ কৰিব পাৰিব ষ্টেপুল কটনৰ মিচিং ডিজাইনত গেৰ যোৰা ষ্টেপুল কটনৰ মিচিং ডিজাইনত গেৰ যোৰা মাত্ৰ 1200 টকা এই ছটা আছে কাপোৰযোৰাৰ চাইড পাৰি মাত্ৰ 1200 টকাত এইটো যোৰা আপোনালোকে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব স্ক্ৰীনশ্বট লৈ ৰাখক লৈ পেলাই হোৱাটছআপ কৰক মেখেলা চাদৰ ব্লাউজৰ পিচ চাইড পাৰি সকলোবোৰ আছে ঠিক আছে ৰাখি দিছোঁ 5500ত এটা ব্লেক কালাৰ পিয়ৰ পাটৰ যোৰা দেখাইছোঁ 5500 ব্লেক কালাৰৰ পিয়ৰ পাটৰ যোৰা ছটা আছে কাপোৰযোৰাৰ চাইড পাৰি কালাৰটো হৈছে ব্লেক কালাৰ চিল্ক মাৰ্ক থকা এটা পিয়ৰ পাটৰ যোৰা বহুত বেছি ধুনীয়া হয় কাৰণ মই ব্লেক কালাৰটো বহুত বেছি ভাল পাওঁ সেইকাৰণে ব্লেক কালাৰ সকলো কাপোৰে মই ধুনীয়া দেখোঁ
ধুনিয়া কি এটা স্ক্রিনশট লবল এপ্লাই WhatsApp কইব যদি ভাল লাগাবো পছন্দ জোড়া ভিতর পইছে জি হকলে খঙৰ ৰিয়েক দি আছে তেওঁলোকে লাইভটো নাছালে হল এনেনো ৰাতি পুৰা চাই পেলাই দিনটো বেয়া কৰিব কিয় লাগে গটিকে নাছালে হল যদি পাই আছে লাইভটো তেতিয়া নাছাবো এনে ৰিয়েক দি পেলাই আপোনাৰ নিজৰ দিনটো নষ্ট আৰু মোৰটো নষ্ট নষ্ট আপোনাৰ নষ্ট সকেটো ধুনিয়া কি স্ক্রিনশট লবল এখন হৈছে মেখেলাখন গাত লৈ থকাখন হৈছে চাদৰ তাৰ পিছত এটো হৈছে ব্লাউজৰ পিছটো যদি ভাল লগাব পছন্দ জোড়া ভিতৰত পৰিছে আপুনি স্ক্রিনশটটো লৈ ৰাখক লপলে WhatsAppক ৰিংকুমনি ভুয়া লিখিছে হাই বা কি খবৰ তোমাৰ মই ভালেই আছো ছায়া লিখিছে বা গুড মৰ্নিং ধুনিয়া কি এটো স্ক্রিনশট লবল লপলে WhatsApp কৰিব যদি পছন্দ জোড়া ভিতৰত পৰিছে ঠিক আছে এটো জোড়া মই ৰাখি দিছো তাৰ পিছৰ জোড়া এটা দেখুৱাইছো পিংক কালৰৰ পিয়ৰ পাটৰ জোড়া পিংক কালৰৰ এটা পিয়ৰ পাটৰ এটো জানা আছে ভাষা জ্যোতি বৰা লিখিছে লাইভ আজিহে চাইছো সদায় ৰেকৰ্ড চাওঁ হয় আজিকালি তেনেকুৱা হৈছে সময় কাৰণে নিমিলা হৈছে মোৰো সময়ৰ অভাৱত যেতিয়াই সুবিধা পাওঁ তেতিয়াই লাইভত অহা হৈছোঁ চাওক এইটো ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব গল্ডেন গুণা চিলভাৰ গুণা আৰু মীনা কৰা আছে ব্লু কালাৰে খুব ধুনীয়া আচলৰ ডিজাইনটো আছে এনেকৈ গোটেই গাত থাকিব এনেকৈ বুটা যদি আপোনাৰ ভাল লগা বা পচন্দৰ যোৰা ভিতৰত পৰিছে 6500ত এই যোৰাটো আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব এ চি কটন হ'বনে হয় হয় এ চি কটনো মই দেখুৱাইছোঁ 6500 ছটা আছে কাপোৰ যোৰা চাইড পাৰি গোটেই গাত এনেকৈ বুটা থাকিব পিয়ৰ পাটৰ এটা ৰাণী পিংক কালাৰৰ যোৰা 6500 ধুনীয়াকৈ স্ক্ৰীনশ্বট লওক লৈ পেলাই হোৱাটছএপক এখন মেখেলা গাত লৈ থকাখন চাদৰ পিয়ৰ পাটৰ যোৰা হয় 6500 হাই বা ভালেই আছেনে অঁ মই ভালেই আছোঁ ব্লেক যোৰাৰ দামটো 5500 চুমি ব্লেক যোৰাটোৰ দাম হৈছে 5500 এইটো হৈছে ব্লাউজৰ পিচটো 6500ত এইটো যোৰা আপোনালোকে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বটটো ল'ব লৈ পেলাই হোৱাটছএপ কৰিব ঠিক আছে এইটো যোৰা মই ৰাখি দিছোঁ এইটো যোৰা ৰাখি দিছোঁ এতিয়া ইয়াৰ পিছৰ যোৰাটো মই দেখুৱাই দিছোঁ স্ক্ৰীনশ্বটটো ল'বলৈ আপোনালোকে এবাৰ সুবিধা কৰি দিছোঁ ঠিক আছে এইটো যোৰা ৰাখি দিলোঁ এতিয়া এটা দেখুৱাইছোঁ এইটো বহুত বেছি মৰম লগা চিলভাৰ গুণাৰে গোটেই গাতে এনেকৈ বুটা দিয়া আছে চাওক চিলভাৰ গুণাৰে গোটেই গাতে বুটা দিয়া আছে চিল্ক মাৰ্ক থকা পিয়ৰ পাটৰ এটা যোৰা যিসকলে এনেকুৱা যোৰাবোৰ ভাল পায় চিম্পল কিন্তু বহুত বেছি গৰ্জিয়াছ যোৰাবোৰ ভাল পায় তেওঁলোকে এই যোৰাটো কিন্তু ল'ব পাৰে খুব ধুনীয়া হয় স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছএপ কৰিব যদি ভাল লগা বা পচন্দ যোৱাৰ ভিতৰত পৰে নিৰ্মালীয়ে লিখিছে লাইভ চাব আহিলোঁ বা ধন্যবাদ নুনি কটন দেখুৱাব হয় দেখুৱাম এখন হৈছে মেখেলাখন ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব লৈ পেলাই হোৱাটছএপ কৰিব যদি ভাল লগা বা পচন্দৰ যোৰাৰ ভিতৰত পৰিছে 6500 এইটো হৈছে ব্লাউজৰ পিচটো 6500ত সংগ্ৰহ কৰিব পাৰিব পিয়ৰ পাটৰ এটা খুব ধুনীয়া যোৰা যিসকলে এনেকুৱা কালাৰ আৰু এনেকুৱা চিম্পল ডিজাইনবোৰ ভাল পায় তেওঁলোকে এই যোৰাটো ল'বই ল'ব ৰাখি দিলোঁ এতিয়া মই এটা নুনি কটনৰ যোৰা দেখুৱাইছোঁ নুনি কটনৰ এটা যোৰা দেখুৱাইছোঁ আচলৰ ডিজাইনটো আছে এনেদৰে চাওক আচলৰ ডিজাইনটো আছে এনেদৰে আৰু এই কাপোৰযোৰাৰ দাম আহিছে 2400 টকা 2400 টকা নুনি কটনৰ যোৰা 2400 টকা হয় বহুত ধুনীয়া হয় কাপোৰকেইযোৰ পাটৰ কাপোৰ আটাইকেইযোৰ বহুত ধুনীয়া 2400 টকা পিয়ৰ নুনি কটনৰ যোৰা হাতে বোৱা পিয়ৰ নুনি কটনৰ যোৰা 2400 টকা পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক লৈ পেলাই হোৱাটছএপ কৰক ছটা আছে এইযোৰ কাপোৰৰ চাইড পাৰি ছটা আছে চাইড পাৰি চাদৰখন হৈছে এনেদৰে তাৰপিছতে ইয়াৰে মেখেলাখন মই এবাৰ দেখুৱাই দিছোঁ এইখন হৈছে কাপোৰ যোৰা মেখেলাখন চাওক এইখন হৈছে মেখেলাখন ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব যদি আপোনাৰ ভাল লগা বা পচন্দৰ যোৰাৰ ভিতৰত পৰিছে 2400 টকাত এইটো যোৰা সংগ্ৰহ কৰিব পাৰিব এইটো হৈছে কাপোৰ যোৰা ব্লাউজৰ পিচটো 2400 টকা ঠিক আছে এইটো যোৰা ৰাখি দিছোঁ এতিয়া ইয়াৰ পিছৰ যোৰাটোৰ ওচৰলৈকে গৈছোঁ এইটো এটা নুনি কটনৰ যোৰা আছে খুব ধুনীয়া হয় চাওক বহুত বেছি ধুনীয়া এইটো যোৰা আপোনালোকে ল'ব পাৰিব আজিৰ তাৰিখত মাত্ৰ 2000 টকা মাত্ৰ 2000 টকাত ল'ব পাৰিব ধুনীয়াকৈ স্ক্ৰীনশ্বটটো লৈ ৰাখক লৈ পেলাই হোৱাটছএপ কৰক যদি পচন্দৰ যোৰাৰ ভিতৰত আপোনালোকৰ পৰিছে চাওক এইখন হৈছে মেখেলাখন পচন্দৰ যোৰাৰ ভিতৰত পৰিলে এইটো 2000ত আপোনালোকে সংগ্ৰহ কৰিব পাৰিব ঠিক আছে 2000 টকা মাত্ৰ ছটা আছে এযোৰ কাপোৰৰ চাইড পাৰি
ছটা আছে সাইট পাৰি মাত্র 2000 টাকা সংগ্রহ কৰিব পাৰিব ধুনিয়া কে স্ক্রিনশট লওক লৈ WhatsApp কৰক পছন্দ যদি জোৰা ভিতৰত পৰিছে ঠিক আছে এটো জোৰা মই ৰাখি দিলো এতিয়া মই কম্বো পেকবো দেখাই দিছো স্ল্যাব কটনৰ কম্বো পেক দেখাইছো 1400 টাকা 1400 টকাত স্ল্যাব কটনৰ কম্বো পেক দেখাইছো মানে এটা জোৰাত আপোনালকে 700 টকা কৈ পাব আৰু যদি সিঙ্গল কে লয় তেতিয়া 970 ৰুপিস কে লব লাগিব ছটা আছে কাপোৰ জোৰাৰ সাইড পাৰি আসলো ডিজাইনটো আছে এনে কৈ গুটে গাঠ থাকিব এনেকে বুটা স্কাই ব্লু কালৰত এটো জোৰা আছে স্কাই ব্লু কালৰ আৰু ইয়াৰে মেখেলাখন আছে এখন 1400 টকা লব পাৰিব এটো চাও ধুনিয়া কে স্ক্রিনশট লব এখন হৈছে মেখেলাখন তাৰ পিছতে ইয়াৰে এটো হৈছে ব্লাউজৰ পিছটো এটো হৈছে ব্লাউজৰ পিছটো ধুনিয়া কে স্ক্রিনশট লগ লৈ প্লে WhatsApp কৰক যদি পছন্দৰ জোৰা ভিতৰত পৰিছে তাৰ পিছত ইয়াৰ লগতে আপোনালকে পাব ইয়েলো এটো কানি নেকি ইয়েলো কালৰৰ এটো জোৰা কম্বো কৰি লব পাৰিব 1400 700 টকা কে জোৰা পাই আছে 1400 ৰ লব পাৰিব স্ক্রিনশট লগ লৈ WhatsApp কৰক গৰমৰ কাৰণে বহুত বেছি আৰামদায়ক হয় 1400 1400 টকা ধুনিয়া কে স্ক্রিনশট লৈ লব ছটা আছে কাপোৰ জোৰাৰ সাইড পাৰি তাৰ পিছত এখন হৈছে মেখেলাখন এটো জোৰা মনত ৰাখিব 1400 1400 টকা মাত্র এই দুটা কম্বো পেক 1400 টকা এটা জোৰাত আপোনালকে 700 টকা কে পাই আছে সব স্ক্রিনশট লব লৈ প্লে WhatsApp কৰিব আর পদ্মিনী কটন কাপোৰ গৰমত পিন্ধিবৰ বাবে কেনে কোৱা হয় বাৰু মই আসলতে নাজানো পদ্মিনী কটন গৰমত কাপোৰটো চোনতে অকণমান আপোনালোকে ডাঠ যেন পালো কাপোৰটো কিন্তু গৰমত পিন্ধি বহুত বেছি আৰামদায়ক হয় চাওক ধুনীয়াকৈ স্ক্ৰীনশ্বট ল'ব এইটো ব্লাউজৰ পিচ এখন হৈছে মেখেলা আৰু গাত লৈ থকাখন চাদৰ এই দুটা স্কাই ব্লু আৰু ইয়েল্ল' এই দুটা কম্বো পেক 1400 টকা তাৰপিছত এটা দেখুৱাইছোঁ পিংক কালাৰ পিংক কালাৰত এইটো ধুনীয়া হয় এটো জোৰা লব পাৰিব সুপার কটনৰ জোৰা পিংক কালাৰত আছে ছটা আছে সাইড পাৰি ভাল লগা জোৰা ভিতৰত পৰিলে এটোৰ লগত আৰু এটা জোৰাৰ কম্বো কৰি আপোনালোকে লব পাৰিব 1600 আৰু এটা জোৰা ইয়াৰ লগতে আপোনালোকে লব পাৰিব ধুনীয়াকৈ স্ক্রিনশট লব এখন হৈছে মেখেলাখন 1600 কোৱালিটি বহুত বেছি ধুনীয়া যেতিয়া আপোনালোকৰ হাত পৰিব তেতিয়া আপোনালোকে গম পাব কোৱালিটি কেনেকুৱা হয় চাওক এটো হৈছে ব্লাউজৰ পিচটো এখন হৈছে মেখেলাখন তাৰপিছতে ইয়াৰ লগতে আপোনালোকে পাব এক জোৰাটো কম্বো পেক কৰি 1600 অনলি 1600 টকা মাত্ৰ ছটা আছে চাইড পাৰি তাৰপিছতে এইটো হৈছে এনেকুৱা আচলত থাকিব গছ বুটা গোটেই গাতে এনেকৈ থাকিব ডিজাইনটো খুব ধুনীয়া হয় ধুনীয়াকৈ আপুনি স্ক্রিনশ্বট লওক লৈ পেলাই WhatsApp কৰক যদি ভাল লগা বা পছন্দৰ জোৰা ভিতৰত পৰিছে এইখন হৈছে মেখেলাখন চাওক এখন মেখেলাখন 1600 এই দুটা জোৰা আপোনালোকে কম্বো কৰি ল'ব পাৰিব চাওক এইটো ব্লাউজৰ পিচটো ঠিক আছে ৰাখি দিছোঁ এই দুটা জোৰা এনেকৈ দেখুৱাই থাকোঁতে আপোনালোকে ফটো এখন লৈ ল'ব 1600 1600 টকা তাৰপিছত এটা দেখুৱাইছোঁ গ্ৰীণ কালাৰৰ চুপাৰ কটনৰ জোৰা চিলভাৰ সূতাৰে ইয়াতে বুটা বস্তা আছে মিচিং গেৰু আছে আছে আপোনাৰ কালাৰ কি লাগিব তৃষ্ণা বৰা জনাব তেতিয়া দেখুৱাই দিবলৈ সুবিধা হয় মিচিং গেৰু যথেষ্ট ষ্টক আছে চাওক এইখন হৈছে চাদৰখন তাৰপিছতে এই ছটা আছে কাপোৰ জোৰাৰ চাইড পাৰি তাৰপৰা ইয়াৰে মেখেলাখন মই দেখুৱাই দিছোঁ এখন হৈছে মেখেলাখন চাওক এখন হৈছে মেখেলাখন তাৰপৰা ব্লাউজৰ পিচটো এইটো হৈছে ব্লাউজৰ পিচটো স্ক্ৰীনশ্বট ল'ব লৈ পেলাই WhatsApp কৰিব 1600 এইটো জোৰাৰ লগত আৰু এটা জোৰা আপোনালোকে মিলাই পাই আছে 1600 এইটো জোৰাৰ লগত এই গ্ৰীণ জোৰাটো পাই আছে 1600 স্ক্ৰীনশ্বট লওক লৈ পেলাই পটাপটকৈ বুকিং কৰিব 1600 চুপাৰ কটনৰ বহুত ধুনীয়া ধুনীয়া জোৰা পাই আছে ভাল লগা জোৰা ভিতৰত পৰিলে দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট ল'ব লৈ পেলাই অৰ্ডাৰ কৰিব পাৰিব এখন হৈছে কাপোৰ জোৰা মেখেলাখন তাৰপিছতে আছে এইটো ব্লাউজৰ পিচটো এইটো হৈছে ব্লাউজৰ পিচটো ঠিক আছে ৰাখি দিছোঁ মই পিন্ধি থকাযোৰ বহুত পুৰণি কাপোৰ হয় বাইদেউ কিমানত লৈছিলোঁ মই পাহৰিলোঁ এইটো আছে এছ কালাৰত এটা জোৰা আছে এইটো জোৰাও ধুনীয়া হয় এইটো জোৰা আপুনি স্ক্ৰীনশ্বট লৈ আহক লৈ পেলাই WhatsApp কৰক যদি আপোনাৰ পছন্দৰ জোৰা ভিতৰত পৰিছে
সটা আছে সাইড পাই পাটৰ কাপোৰ দেখুৱালো বুটি দেবী বিউটি দেবী বুটি নমী ফুকনে লিখিছে বহুত দিন পিছত তোমাৰ লাইভ চাব পালো ধন্যবাদ মিসিং গেৰোজৰ কাপোৰ কিমান প্ৰাইছ 1800 টকা 1800 টকা ৰিতামনি মিসিং গেৰো 1800 টকাত পাই আছে সাগেটো ধুনীয়া স্ক্রিনশট লব লপলে WhatsApp কৰিব ইয়াৰ লগতে আৰু ধুনিয়া এটা জোৰ আপোনালকে পাই আছে মাত্ৰ 1400 টকা এই দুটা কম্বো পেক আপোনালকে পাই আছে মাত্ৰ 1400 টকা যদি ভাল লগা বা পছন্দৰ জোৰা ভিতৰত পৰিছে এটো জোৰা আৰু এই সাইঙৰ জোৰাটো মিলাই পেলাই 1400 টকাত ল'ব পাৰিব স্ক্ৰীনশ্বট ল'ব এটো জোৰা পিংক কালাৰত আছে সুপাৰ কটনৰ জোৰা 1400 টকা এনেকৈ দেখাই দিওঁ আপুনি স্ক্ৰীনশ্বট লওক এটো হৈছে ব্লাউজৰ পিচটো ছটা চাইড পাৰি এটো হৈছে ব্লাউজৰ পিচটো ভাল লাগিলে এনেকৈ দেখুৱাই থাকোঁতে স্ক্ৰীনশ্বট লৈ পেলাই অৰ্ডাৰ কৰিব পাৰিব ৰাখি দিছোঁ পিছৰ জোৰাটো ওচৰলৈ গৈছোঁ রয়্যাল ব্লু কালারত আছে এটো জোড়া চাও রয়্যাল ব্লু কালার বহুত বেছি ধুনিয়া বহুত বেছি ধুনিয়া রয়্যাল ব্লু কালারত আছে ছটা আছে সাইড পাৰি গুটে গাত থাকিব এনেকে বুটা যদি আপনার পছন্দের জোড়া ভিতর পৰিছে এটো জোড়া আপনি স্ক্রিনশট লওক এখন হৈছে মেখেলাখন এখন মেখেলা গাত লৈ থকাখন চাদর তার পিছতে আছে এটো ব্লাউজৰ পিস্তো আৰু এই জোড়াটোৰ লগত আৰু এটা জোড়া আপোনালোকে কম্বো পেক কৰি পাব মাত্র 1400 টকা এটো জোড়ার লগত এটো জোড়া আপোনালোকে কম্বো কৰি পাই আছে মাত্র 1400 টকা স্ক্রিনশট লব লপলে অর্ডার কৰিব পাৰিব পটাপট পটাপট যি সকলে অর্ডার কৰে তেওঁলোকে পলম নকৰিব সোনকালে সোনকালে অর্ডার কৰিব ঠিক আছে কালার দেখাই দিলে হ'ব দেখিম হয় সব স্ক্রিনশট লওক লপলে অর্ডার কৰক আর বগা দেখাব তৃষ্ণা বৰা বগাটো বগা কম্বো পেক আছিলে কিন্তু আজি না না নেক্সট লাইভত দেখাই দিম এইটো এটা আছে লেভেণ্ডার কালার আর এইটো এটা আছে ইয়েলো কালার এই দুটো আপনাদের 1400 টাকাতে পাব ধুনিয়াকে স্ক্রিনশট লব লৈ অর্ডার করব যদি পছন্দ হয় জোড়া ভিতর পড়ে ঠিক আছে গতিকে বেছি পলম নকৰো লাইভ কেটা যেটি হেতু আজিকালি মই সৰু সৰুকে কৰো গতিকে আজি লাইভৰ পৰা মমি নাকিব ইমানতে বিদায় লৈছো সকলো ভালে থাকক সুস্থ থাকক নমস্কার শুভ ৰাতিপুৱা জয় আই অসম